নমস্কাৰ বহুত দিনৰ মূৰত আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এইটো NX অডিঅ' 3000 ৱাটৰ মছপেট হয়। এইটো ওৱান চাইড অডিঅ' প্ৰব্লেম। তো আজি এইটো চাম ইয়াৰ প্ৰব্লেমটো কি। তো এতিয়া ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই অলৰেডি খুলি থৈ দিছোঁ। কাষ্টমাৰ কোৱা হিচাপে ইয়াৰ ৰিলে এবাৰ বেয়া হৈছিল, তো এই বেলেগ ৰিলে এটা লগাই দিছে, সেইটোৰ প্ৰব্লেম বুলি কৈছে। এতিয়া এইটো খুলি পিনে আপোনালোকক দেখাই আছোঁ। এম্প্লিফায়াৰ এনে ঠিকেই আছে, ওৱান চাইড বাজে, ইয়াৰ কোনো শ্বৰ্ট হোৱা নাই। গতিকে এতিয়া খুলি পিনে আপোনালোকক দেখাই আছোঁ। এইটোতো এইফালৰ ৰিলে, এইটো ডাঙৰ, এইটো সৰু, মানে এইটো ৰিলে নতুন, মানে বেলেগ লগোৱা হৈছে। NX অডিঅ' 3000 ৱাটৰ মছপেটৰ এইটো ৰিলে। কোনোবা তাৰত লগোৱা আছে এইটো। এটা তাৰ এটা ছিঙি গৈছে ইয়াৰ, মানে এটা তিনিটা কানেকশ্যন লাগি আছে। এইটো এটা অৰিজিনেল ৰিলে হয় ইয়াৰ। এতিয়া তাতটো লগাই দি আছোঁ, যোনটো এটা তার ছিঙি গৈছিল, এইটোৰ কাৰণেও হ'ব পাৰে, কিয়নো ওৱান চাইড বাজি আছে। এতিয়া এইটো লগাৰ পিছত চাই ল'ম বাজে কি নাবাজে। গতিকে এইটো সোনকালে লগাই ল'ম। আজি অলপ ভিডিঅ'টো ডাঙৰ হ'ব। আপোনালোকে যদি ভিডিঅ'বিলাক ভাল লাগে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব, তেতিয়া মই নতুন নতুন এনেকুৱা ভিডিঅ' লৈ আহিব পাৰোঁ। ঠিক আছে, এইটো সোনকালে তেতিয়া লগাই দিম। লগোৱা হৈ গ'ল এইটো। এতিয়া এইটো তাৰবিলাক ছেটিং কৰি পিনে লগাই বজাই চাম এতিয়া। কানেকশ্যন হৈ গ'ল। এইটো বক্সৰ লাইন, এটা চাইড, বি চাইডৰ বক্সৰ লাইন এইটো, আৰু বি চাইডৰ মোবাইল জেক লগাই দিছোঁ। এতিয়া ইয়াৰ এটা চাইডটো ভালদৰে ওলাইছে, বি চাইডটো ভালে আছে। ইয়াৰ লাইন অন হৈ গ'ল, মেচিন অন হৈ গ'ল। এইটো চাইড বেয়া আছিল, এইটো চাইডৰটো কানেকশ্যন কৰা হোৱা নাই, সেইটো চাইড কানেকশ্যন কৰিছোঁ। একচুৱেলি মোৰ অডিঅ'টো নুঠিল, ইয়াৰ অডিঅ' আৱাজ হৈ আছে, এইটো লাইটে মাৰি আছে। এতিয়া নেক্সট এই চাইডটো চাম, যোনটো চাইড বেয়া আছিল সেইটো চাইড চেক কৰি ল'ম। তো কানেকশ্যনটো আমি সেইটো চাইডে লগাই দি আছোঁ।
এতিয়া এই চাইডটো চাইছোঁ, এই চাইডৰটো ইয়াতে নাই, একো নহয়, বক্সত আৱাজ নাযায়, লাইটিঙো নামাৰে। তাৰমানে এই ৰিলেটো হয়তো বেয়া হৈছে, আৰু মোৰ লগত বৰ্তমান ৰিলে নাই যে মই ইয়াতে লগাই কিনে চেক কৰি ল'ম। ৰিলে বেয়া নহ'ব পাৰে, হ'ব পাৰে, এইটো চেক কৰি ল'ব মিটাৰেৰে। তো যদি বেয়া হৈছে তো নেক্সট ভিডিঅ'ত মই এইটো ওৱান চাইডটো ক্লিয়াৰ কৰি দিম। তথাপি তাৰ বক্সৰ লাইনটো ভালকৈ চাই লওঁ, বক্সৰ লাইন নাপাব পাৰে, লাইটো মাৰা নাছিলতো, চাই লওঁ প্ৰব্লেমটো ৰিলেৰ হয় নে কিয় হয়। এতিয়া লাইটিং মাৰিছে, কিন্তু একচুৱেলি অডিঅ' অহা নাই, সেইটোত অডিঅ' আহিছিল, যদিও আপোনালোকে শুনাব পৰা নাই মই, কিন্তু এইটো অডিঅ' নাই, গতিকে এইটো অডিঅ' ছেকশ্যনৰ কিবা প্ৰব্লেম আছে। এইটো চাই পিনে আপোনালোকক নেক্সট ভিডিঅ'ত মই ইয়াৰ পৰা মই ষ্টাৰ্ট কৰি ল'ম। ভিডিঅ' বহুত ডাঙৰ হৈ গৈছে, গতিকে ভিডিঅ'বিলাক ভাল লাগিলে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈকে ইয়াতে এৰিলোঁ, নেক্সট ভিডিঅ' পাৰ্ট 2 ইউটিউব লৈ আহিম।